এটাই ঢাকি থৈ কৰিছিল বাহিৰখন। আছিল দুজনী চুৰণি মেকুৰী, পন্তিৰ পোহনীয়া চেগুচাই সেই পিঠাখনি কৰি ল'লে সুফালি। পিঠা লৈ গ'ল ৰমনে, ক'লে গৈ বাৰীৰ ঢাপ, হাততে দেখি মলুৱা বান্দৰে মাৰিলে দীঘল জাক। মিউ মিউ কৈ ক'লে মেকুৰীয়ে, হনুমন্ত ডাঙৰীয়া, নামি তুমি এই পিঠাখনি সমানে ভগাই দিয়া। ফালিলে দুফাল কৰি, এফাল ডাঙৰ এফাল সৰু, দেখা পালে তৰ্কু ধৰি। ডাঙৰ ফালৰ কামোৰ মাৰি পুনৰ কৰিলে জোখ, আকৌ দেখিলে হ'ল অকণমান, গুণে ভৰালে মুখ। ইটোৱে অসমীয়া কামুৰি কামুৰি পিঠাৰ পেৰালা ৰাখে, বাকী থকা কোনো মুখত সোমাই ধৰিলে গহীনকৈ। মেকুৰীলে ক'লে চাই, ক'লে মেকুৰীয়ে বান্দৰে